হাহৰ অস্বাভাৱিক মৃত্যু ঢিঙৰ ব্ৰহ্মপুত্ৰৰ সুতিত হঠাতে সংঘটিত হৈছে অস্বাভাৱিক ঘটনা ব্ৰহ্মপুত্ৰৰ সুতিত চৰিবলৈ আহি মৃত্যু সাৱটিছে হাঁহে কেৱল হাঁহেই নহয় পানীত উপঙিছে কুইণ্টলে কুইণ্টলে মাছো হঠাতে ঢিঙত ব্ৰহ্মপুত্ৰৰ সুতি ঘাতক হৈ পৰাৰ আঁৰত আছে এটা দুষ্টচক্ৰ প্ৰকৃততে ঢিঙৰ কমল সুতিত চলিছে মাতব পৰিৰাজ ব্ৰহ্মপুত্ৰৰ সুতিত বিহ ঢালিছে এই মাতবপৰৰ দলটোৱে আৰু এই দুষ্কাৰ্যৰ নেতৃত্বত নজৰুল ইছলাম শফিকুল ইছলাম আৰু আল্লালুদ্দিন মাতব পৰিৰাজ চলোৱা এই দলটোৰ উদ্দেশ্য ব্ৰহ্মপুত্ৰত মৎস্য চিকাৰ বি দি ব্ৰহ্মপুত্ৰত মাছ মাৰে নজৰুল শফিকুল আলালুদ্দিনে ব্ৰহ্মপুত্ৰৰ সুতিৰ বিহ দিয়া পানীত উপঙি উঠা মাছ বজাৰত বিক্ৰী কৰে এই দুষ্টচক্ৰটোৱে সাধাৰণ লোকে বিহ দিয়া মাছ খাই বিভিন্ন স্বাস্থ্যজনিত সমস্যাত পৰিছে কিন্তু তেনে কথালৈ আওকাণ কৰি আক্ষৰিক অৰ্থতেই মাতব বৰিৰাজ চলাই আহিছে নজৰুল শফিকুল আলালুদ্দিনে আৰু শেহতীয়াকৈ এই মাতবপৰৰ নেতৃত্বত ব্ৰহ্মপুত্ৰৰ কমলকুটিত দিয়া বিহৰ ফলত মৃত্যু ঘটিছে শতাধিক হাঁহৰ এনেদৰে প্ৰকৃতি ধ্বংসযজ্ঞত নামিলেও এই তিনি মাতবপৰৰ বিৰুদ্ধে মাত মাতিবলৈ সাধাৰণ লোকৰটো দূৰৈৰে কথা ভয় কৰে আৰক্ষীয়ে কাৰণ নজৰুল শফিকুল আলালুদ্দিনৰ হাতত আছে মাৰণাস্ত্ৰ এতিয়াৰ কথা নহয় ব্ৰহ্মপুত্ৰৰ সুতিটো দখল দিয়ে এই তিনি মাৰণাস্ত্ৰধাৰী মাতবপৰে মাৰণাস্ত্ৰৰ ভয়ত কাষ চাপিব নোৱাৰে কোনেও কিন্তু অতি সম্প্ৰতি হাঁহৰ মৃত্যুক লৈ চিন্তিত সকলো হাতত মাৰণাস্ত্ৰ থকাৰ বাবেই বাধাহীনভাৱে এই ধুৰন্ধৰক প্ৰকৃতিৰ অনিষ্ট কৰি যাবলৈ দিয়াটো কিমান দূৰ সমীচীন আৰক্ষী প্ৰকৃতিপ্ৰেমী স্থানীয় লোক সকলো ওলাই আহক বন্ধ কৰক এই নিকৃষ্ট ধুৰন্ধৰৰ প্ৰকৃতিৰ শৰাত ৰূপহীহাটৰ পৰা মোজাম্মিলহকৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট